Namaskar. Moni Bahakya Apunaluk Hokoluke Ekolibo Unostan to Lui Swakatam Janalu. Agonto, Kikok Dibohologot Hongotiraki, Azi Amazito, Unostan or Kirunama Tajokurisu, Hetu Hose, Husta Hamas Gotonot, Kikok or Bumika. Unostanted on Kokrohan Kuribule Amonton Korianisu, Guati Bissa Big Daloy, Prani Big Gun Bibhagor, Shronopodok Lakura. আমার অতি শ্রদ্ধাৰ অপরাজিতা বৰকটকি বাইদেউ আজি আমি আমন্ত্ৰণ কৰি আনিছো বাইদেউ আপোনাক আমাৰ অনুষ্ঠানত স্বাগতম জনালো ধন্যবাদ মই সকলোকে সকলো ছাত্র ছাত্রী আৰু মোৰ লগৰ সকলো শিক্ষকলৈকে আজি শিক্ষক দিৱসৰ যেটো উপলক্ষ তাৰ কাৰণে মই আন্তৰিক অভিনন্দন জনাইছো আৰু শুভেচ্ছা জনাইছো আৰু যে আমাৰ কৃষ্ণকান্ত হেন্দিক State of University, সকলো teacher ba jiman ya lagot jorito yakti ase mo kapal leke mo obinandon ke apan korsu. Bajo, eti ami amar kothok kothon arambho koru. Hikkhai hoise homaj. Hikkhar obihone ekon husto homajor kotha ami kethio chinta koribo noro. Aru ei hikkhar lagot anusthanikbhabe jorito thoka byakti hoise hikkhok. এই সমাজৰ সুস্থ সমাজ গঠনৰ ক্ষেত্ৰত শিক্ষকৰ ভূমিকা কেনেকুৱা এই বিষয়ে আপুনি কম কওকচোন প্ৰথম কথা হ'ল শিক্ষক শিক্ষকসকল সমাজৰ এটা বৰ ডাঙৰ মুখ্য অংগ বুলি ক'ব লাগিব আৰু সাবলৈ গ'লে একদম জন্মৰ পৰা মৃত্যু সময়লৈকে এই শিক্ষা যি বস্তুটো সেই শিক্ষাটো মানুহৰ প্ৰত্যেকজন ব্যক্তিৰ লগত নিহিত হৈ আছে শিকি শিকিহে ডাঙৰ হয়গৈ বা এটা সময়ত মৃত্যুমুখত পৰে কিন্তু তাৰ মাজতে যিটো এটা আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা যায় আৰু সেই আনুষ্ঠানিক শিক্ষা দিয়াৰ কাৰণে যিসকল ব্যক্তি নিয়োজিত হয় তেওঁলোকে হৈছে শিক্ষক আৰু এই যে আনুষ্ঠানিক শিক্ষা বুলি কৈছোঁ আনুষ্ঠানিক শিক্ষাৰ লগত বহুত কথাই জড়িত থাকে কাৰণ সেই শিক্ষাটো নহ'লে মানুহৰ জীৱন আধৰুৱা গতিকে এইটোৰ পৰা আমি কি দেখা পাওঁ যে সমাজৰ লগতো তেওঁলোক স্কুলৰ ল'ৰা ছোৱালী হওক কাৰণ এই আনুষ্ঠানিক শিক্ষা দিবলৈ সদায় এখন স্কুলৰ প্ৰয়োজন পঢ়াশালীৰ প্ৰয়োজন বা তাৰ ওপৰলৈ গৈ ক্ৰমান্বয়ে কলেজ ইউনিভাৰ্চিটিৰ প্ৰয়োজন গতিকে এইখিনিৰ লগত সদায় শিক্ষকসকল জড়িত থাকে আৰু তেখেত হৈছে এজন শিক্ষক হৈছে সমাজ আৰু ছাত্ৰ ছাত্ৰী বা শিক্ষা অনুষ্ঠানৰ এজন যোগসূত্ৰ বা ফেচিলিটেটৰ তেওঁ যোগসূত্ৰ বুলি ক'লে সকলোৱে বুজি পাব তেওঁৱে দুয়োটাৰ মাজত এটা সম্বন্ধ ৰাখে আৰু এতিয়া কথা হ'ল সমাজত ভূমিকা কি বা সমাজৰ কাৰণে কি কৰিব লাগে কাৰণ মই কৈছোঁৱেই শিক্ষানুষ্ঠানটোৱে যেতিয়া ভেটি সকলোৰে আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা বা এটা নিজকে এটা সুন্দৰ সংগঠিত এটা যদি আমি জীৱন দিব খোজোঁ জীৱনশৈলীটো যদি এটা নিয়মত চলাব খোজোঁ তেতিয়াহ'লে শিক্ষা আনুষ্ঠানিক শিক্ষাটো অপৰিহাৰ্য আৰু এইসকলৰ যিজন নেতা থাকিব এইটো যে নেতৃত্ব দিব তেওঁলোকে হ'ল শিক্ষক গতিকে এই নেতৃত্ব অবিহনে কোনো ছাত্ৰ ছাত্ৰী বা কোনো মানুহেই সম্পূৰ্ণ হ'ব নোৱাৰে আৰু তেওঁলোকে এখন ভাল সমাজ সুস্থ সমাজ গঠন কৰিব নোৱাৰে সেইটো হ'ল মূল কথা আৰু তাৰ লগত সমাজৰ যি যিবিলাক কাৰ্য থাকে আমি পৰৱৰ্তী সময়ত ক্ৰমান্বয়ে কৈ যাম এতিয়া আৰু এটা আপুনি আনুষ্ঠানিক শিক্ষাৰ কথা কৈছে আনুষ্ঠানিকতা যেতিয়া আৰম্ভ কৰা হয় এটা শিশুক যেতিয়া প্ৰথমতে বিদ্যালয়লৈ পঠিওৱা হয় তাৰপিছত সেই আনুষ্ঠানিকতাৰ আৰু এটা ক্ৰমত গৈ থাকে স্কুলৰ পৰা প্ৰাইমেৰীৰ পৰা হাইস্কুলৰ পৰা আকৌ কলেজৰ পৰা এনেকৈ ইউনিভাৰ্চিটি তাৰমানে প্ৰথমতে হৈছে প্ৰাইমেৰীৰ পিছত আৰু হাইস্কুলৰ পিছত বিদ্যালয় মহাবিদ্যালয় এনেকৈ এনেকৈ আগবাঢ়ি গৈ থাকে কিন্তু এটা কথা বাইদেউ প্ৰথমতে যেতিয়া শিশু শৈশৱকালত প্ৰথম বিদ্যালয়লৈ পঠিওৱা হয় যেতিয়া প্ৰাইমেৰী পৰ্যায়ত তেওঁ নামভৰ্তি কৰা হয় তেতিয়া কেনেকুৱা ধৰণৰ কথাবিলাকত গুৰুত্ব দিব লাগে বাৰু শিক্ষাৰ ক্ষেত্ৰত প্ৰথম কথা হ'ল আজিকালি দেখা যায় যে ল'ৰা ছোৱালীবোৰক একে পেণ্ডুকনাতে স্কুলত দিয়ে সেইটো
মই বৰ ফটিক বুলি নাভাবো যে দুবছৰ আঢ়ৈ বছৰতে তেতিয়া তাৰ অৱশ্যে কাৰণো নথকা নহয় সেইটোও মই বুজি পাওঁ কাৰণ মাক দেউতাক দুয়ো চাকৰি কৰে তেনেস্থলত শিক্ষানুষ্ঠান এটাই বা ডে কেয়াৰে হওক যি ধৰণৰ প্লে স্কুলে হওক সেইটো আটাইতকৈ নিৰাপদ বুলি ভাবে কিন্তু তেওঁলোকক তেতিয়া শিক্ষাটো দিবৰ কাৰণে যিসকল আগবাঢ়ি আহে সেইসকলৰ যথেষ্ট এই বিষয়ত জ্ঞান থাকিব লাগিব কাৰণ এই অৱস্থাত শিক্ষা ল'ব পৰাকৈ সেই ছাত্ৰ ছাত্ৰী বা সেই শিশুটি সিমান তেওঁৰ মগজু সিমান পৰিপক্ক নহয় আৰু তেওঁ মগজুক চিধা কৰিব লাগিব বা এটা ভাল কথাৰ পিনে পোনাব লাগিব সেই ধৰণৰ শিক্ষয়িত্ৰী কিন্তু এইখিনি সময়ত কথাটো এনেকুৱা মাক দেউতাকৰ বিশেষকৈ মাকজনীৰো এটা যথেষ্ট দায়িত্ব থাকে অকল যে শিক্ষানুষ্ঠানটোকে তাত জড়িত হৈ থাকিব বা তেওঁলোকে গোটেই ভাৱ মানে হেৰিটো ল'ব লাগিব দায়িত্বটো সেইটো নহয় কিছুমান মানে কাৰিকুলামবোৰ এনেকুৱা কৰা হৈছে বছৰটো কোনটো বয়সত তাৰমানে তেওঁলোকে এনেকুৱা স্কুলত যোগ দিব সেইটো ঠিক ঠাক কৰাই আছে সেইবোৰ কাৰণে আমাৰ বিভিন্ন কমিটি আছে বিভিন্ন অনুষ্ঠান আছে তেওঁলোকে এইবিলাক এটা ভাবি চিন্তি চাই ঠিক কৰে কিন্তু তাৰ মাজতে কেতিয়াবা মই দেখিছোঁ যে কিছুমান ইংৰাজী মাধ্যমত হয়তো অলপ সোনকালেই দি দিয়ে আমাৰ অসমীয়া মাধ্যমত দেৰিকৈ দিয়ে সেই বস্তুটো ক'ব নালাগে আৰু ল'ৰা ছোৱালীবিলাকক মই ভাবোঁ চাৰি বছৰমানত যদি প্ৰকৃত যিটো আমি আনুষ্ঠানিক শিক্ষা বুলি কওঁ সেইটোলৈ পঠিয়াই তেতিয়া ঘৰতো যথেষ্টখিনি মাকৰ আদৰ পালে স্বাস্থ্য পাতিও তেতিয়া যথেষ্ট ল'ৰা ছোৱালীৰ ভাল হ'ল কাৰণ স্বাস্থ্য অবিহনে সুস্বাস্থ্য অবিহনে পঢ়া শুনা বা কোনো কামতে মনোযোগ নিদিয়ে বা বেমাৰী ল'ৰা ছোৱালী হ'লে আৰু ইমানখিনি এখন স্কুলত চোৱাটো সম্ভৱো নহয় যদি বেছি ল'ৰা ছোৱালী হয় এইটো কোনোপধ্যে সম্ভৱ নহয় আৰু মাকৰ মৰম বা মাকৰ যিটো যি ধৰণে মাকে চাব সেইটো বেলেগে নোৱাৰিব সেইকাৰণে এনেই চাৰি বছৰমানত মোৰ হিচাপত দিলে একদম সুন্দৰ হয় আৰু আজিকালি অৱশ্যে এটা কথা ঠিক ল'ৰা ছোৱালীবিলাক দেখা যায় বহুত সৰুৰে পৰা বৰ ইণ্টেলিজেণ্ট হৈ পৰিছে সেইকাৰণে সিহঁতক বহুতে অকণমান আগলৈও লৈ আহিছে বয়সটো এইটো কিবা যুগৰে প্ৰভাৱ নে এনভাইৰণমেণ্টৰে প্ৰভাৱ নে গোটেই এটা সামূহিক মানে সমাজখনৰে প্ৰভাৱ মই এইটো ঠিক মই এতিয়া মই ধৰিব পৰা নাই কিন্তু ল'ৰা ছোৱালীবিলাক আজিকালি বৰ ইণ্টেলিজেণ্ট ভালো লাগে চাই বাইদেউ আপুনি চাৰি বছৰৰ পৰা স্কুললৈ পঠিওৱাটো আপুনি কৈছে নহয় জানো সেইটোৱে বয়স উচিত বয়স বাইদেউ আৰু এটা কথা যেতিয়া স্কুললৈ পঠিয়ায় ল'ৰা ছোৱালীবিলাক তাত শিক্ষক শিক্ষয়িত্ৰীয়ে বিশেষকৈ মই মন কৰোঁ যে তেওঁলোকে কিছুমান বিষয়ত হয়তো বেছিকৈ গুৰুত্ব দিব লাগে ধৰি লওক ভাষাৰ জ্ঞানটো শুদ্ধভাৱে ভাষা কোৱা আৰু তাৰোপৰি তেওঁলোকে হাতৰ আখৰ হাতৰ আখৰ আগতে আমি পঢ়ি থাকোঁতে বৰ গুৰুত্ব দিছিলে কেতিয়াবা এনেকুৱা হয় যে এজন ছাত্ৰক দেখিলে ডাঙৰ মানে বিশ্ববিদ্যালয় পৰ্যায়ত আপুনি দেখিলে হাতৰ আখৰ বৰ বেয়া তেতিয়া আমি কাৰণটো বিচাৰি যদি অকণমান খুচৰি চাওঁ তেতিয়া গম পাওঁ তেওঁ কোন স্কুলত পঢ়িছিলে কোনে শিকাইছিলে তাৰমানে সেই হাতৰ আখৰটোৰ শিক্ষাটো যদি সৰুতেই দি যায় তেতিয়াহ'লে হয়তো খুব ধুনীয়াকৈ হাতৰ আখৰ লিখিব পাৰিব পিছলৈ তেওঁলোকে কোনো সমস্যা নপৰে আৰু তাকেই নকৰি বিপৰীত হ'লে বৰ অসুবিধা হয় পিছলৈ আপুনি এই হাতৰ আখৰৰ ওপৰত কি ক'ব পাৰিব হাতৰ আখৰৰ ওপৰত মই জোৰ দিওঁ মোৰ হাতৰ আখৰ কিমান ভাল মই সেইটো নাজানো কিন্তু মানুহে বুজিব পাৰে বুজিব পৰা কিন্তু কিছুমান আমি এতিয়া পঢ়াই আহোঁতে দেখিছোঁ যে কিছুমান ল'ৰা ছোৱালীৰ হাতৰ আখৰ ইমান বেয়া সেই বহীখন চাবলৈও অসুবিধা হয় বহীখন যেতিয়া মানে আমি নিৰীক্ষণ কৰোঁ পৰীক্ষাৰ পিছত তেতিয়া ভাল হাতৰ আখৰ দিলে প্ৰত্যেকটো লাইন প্ৰত্যেকটো কথা ভালকৈ পঢ়ি তাৰ ওপৰত মানে মই সঁচা কথাটো কৈছোঁ দেই তাৰ ওপৰত কেনেকুৱা ধৰণৰ নম্বৰ পাব এইটো একেবাৰে ঠিক নম্বৰটোৱে পায় কাৰণ আমি গোটেইখন তন্ন তন্নকৈ পঢ়িছোঁ কিন্তু কেতিয়াবা দেখা যায় ইমানেই হাতৰ আখৰ বেয়া ইটোৰ ওপৰত সিটো আৰু আখৰবিলাকৰ মানে অসমীয়াই লিখিছে নে ইংৰাজীয়ে লিখিছে নে ধৰিবই নোৱাৰে এনেকুৱা বহুত বহি পাইছে তেতিয়া অট'মেটিক টিচাৰৰ এটা প্ৰথমখিনি চায় ইমপ্ৰেশ্যনটো
বেয়া হয় আৰু এটা কথা আজিকালি অৱশ্যে অলপ যিবিলাক মার্কস দিয়ে এটা এটা প্ৰশ্ন কৰে তাৰ উত্তৰ এক বা দুই এনেকে থাকে কিন্তু আমি যিবোৰ সময়ত পঢ়াইছো বা মই তো ইউনিভাৰ্চিটিতে পঢ়াইছো তাত দীঘল আনসাৰ থাকিবই সেই দীঘলখিনি পঢ়িব লাগিব আমি তেহে তাৰ উচিত মূল্যায়ন কৰিব পাৰিম আখৰখিনি বেয়া হলে আমাৰ কষ্টও হয় আৰু কেতিয়াবা হয়তো উচিত মূল্যায়ন কৰা টান হৈ পৰে কাৰণ আখৰে যদি বুজি নাপাওঁ নম্বৰ দিবলৈ অসুবিধা হয় এনেকুৱা এজন ছাত্ৰ মই পাইছিলোঁ বাইদেউ বৰ মেধাৱী ছাত্ৰ কিন্তু যেতিয়া লিখিবলৈ দিলোঁ যেতিয়া লিখিলে মই যেতিয়া কপি চালোঁ তেতিয়া মই ক'লোঁ মই আশ্ৰয় ল'লোঁ আৰু মই তেতিয়া এটাই কথা কৈছিলোঁ যে তুমি হয়তো জিৰ' পাবা নহ'লে তুমি 99 পাবা এইটো নিৰ্ভৰ কৰিব কোন মানে পৰীক্ষকে তোমাৰ গঢ়িবিলাক চাব কাৰণ তোমাৰ এনেকুৱা ভালকে পঢ়ি চালে গোটেইখিনি শুদ্ধ কিন্তু খং উঠি একো নাচাব জিৰ' বহুত ধৈৰ্য লাগে মানে বহুত ধৈৰ্য লাগে ৰাতিপুৱা যদি বহীখন চালোঁ ঠিকে আছে কেতিয়াবা গোটেই সাংসাৰিক জালাৰ মাজত যদি পৰা যায় তেতিয়া মানুহৰ খং উঠি যাব হাতৰ খৰ কথা ক'লে বাইদেউ আপুনি আৰু কোনকেইটা কথাত গুৰুত্ব দিব লাগে প্ৰাইমেৰী পৰ্যায়টোৰ ওপৰত মই বেছিকৈ গুৰুত্ব এইটো কাৰণে দিছোঁ ভেটি নিৰ্মাণ হয় বুনিয়াদ এই সময়তে আৰম্ভ হয় তেওঁলোকৰ শিক্ষা গতিকে হাতৰ খৰ পিছত আৰু কোনকেইটা কথা আৰু তুমি এটা কথা কৈছিলা যে আজিকালি শব্দবোৰ ভুলকৈ প্ৰয়োগ কৰে যেনেকৈ আমি কওঁ তুমি সেইখিনিতে ৰৈ থাকিবাচোন মোৰ কাৰণে সেই কথাষাৰ ক'লোঁ তাৰমানে মোৰ কাৰণে তেওঁ ৰ'বলৈ ৰ'বলৈ দিছোঁ কিন্তু আজিকালি কথা মই ৰখি থাকিবি দেই মই আহিম আগৰ আমি ৰখি শব্দটো ব্যৱহাৰ কৰিছিলোঁ সেইখিনি গ'ল বোলে গৰুজনী ৰখিবলৈ গ'ল বা বেমাৰীটো ৰখি আছে সেই তেনেকুৱা মানে চাই আছে কিন্তু আজিকালি প্ৰতিটো কথাতে ল'ৰা ছোৱালীবিলাকক দেখোঁ মই ৰখি থাকিব নোৱাৰোঁ আৰু মই ৰখি নাথাকোঁ এনেকুৱা ধৰণৰ আকৌ এতিয়া আমি যেতিয়া টিভি প্ৰগ্ৰেমবোৰ চাওঁ ভাল ল'ৰা ছোৱালী আহে খুব ভাল নাচে গান গায় সোধে আৰু তোমাৰ ইয়ালৈ আহি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে কিন্তু এইটো প্ৰকৃততে ভাষাবিদে কি কয় নাজানো মোৰ দৃষ্টিত কিন্তু এইটো ভুল আমি বহুত শব্দটো আমি সাধাৰণতে সংখ্যাৰ ব্যৱহাৰ কৰোঁ ইয়াত কিমান আম আছে বোলে বহুত আম আছে কিন্তু মৰম চেনেহ যিবোৰ আমাৰ অলপ এবষ্ট্ৰেক্ট শব্দ খুব ভাল লগা বেয়া লগা এনেকুৱা ধৰণৰ ভাৱৰ যিবোৰ কথা সেইবিলাকত আমি সদায় অতি বৰ তেনেকুৱা শব্দ আমি তীব্ৰ এনেকুৱা ধৰণৰ কিছুমান শব্দ শব্দৰ লগে লগে মিলাই পেলাই আমি তেনেকৈ কওঁ সেইকাৰণে সেইবিলাক কাণত বৰ লাগে তেনেকুৱা বহুত আছে সেইবিলাক সৰু অৱস্থাতে যদি শুদ্ধ কৰিবলৈ বনাই দিয়া যায় আৰু এইটো কিছুমান মই টিফিন খাই কিনি তোমাৰ এইটো কৰিম খাই কিনি মোৰ বেয়া শুনি নহয় বাইদেউ খুব বেয়া শুনি এইটো তাতে কোৱাটো বেলেগ কথা কিন্তু আজি আমাৰ যিবোৰ কিছুমান মই গুৱাহাটী মানে আকাশবাণী গুৱাহাটী কিন্তু অত্যন্ত ভাল এই বিষয়ত খুব ভাল তেওঁলোকৰ শুদ্ধ উচ্চাৰণ সেই অন্যবিলাক চেনেলতো দেখিছোঁ বা টিভিতো দেখিছোঁ কিছুমানে বৰ ভুলকৈ শব্দবোৰ প্ৰয়োগ কৰে আৰু আমাৰ কিছুমানৰ কাণত খুব লাগে আৰু এই ক্ষেত্ৰত মই এটা ভাবোঁ যে ক'লেইতো নহ'ব কিন্তু মই ভাবোঁ যে এটা অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম হোৱা ভাল যেতিয়া কাৰোবাক ল'ব হয় তেওঁৰ মাত ভাল তেওঁ কথাও ক'ব পাৰে তেওঁ দুটা এটা ভুল আছে এই অৰিয়েণ্টেশ্যন প্ৰগ্ৰেমত কোনোবা ভাষাবিদক মাতি অলপ দুটা এটা ক্লাছ যদি ল'ব পাৰে তে সেইটোৱে খুব ভাল হ'ব মানে আমাৰ ভাষাটো খুব মিঠা যিটো আমাৰ মিঠা আছে মিঠাটো মানে গৈ থাকিব আগবাঢ়ি নিশ্চয় যেনেকৈ হাতৰ আখৰটো এতিয়া পোনাই দিলে একদম ভাল হৈ যাব তেনেকৈ এতিয়া ভাষাৰ কথাবিলাকো শব্দবিলাক এতিয়াই পোনাই দিলে পিছলৈ ভাল হ'ব আৰু তাৰ উপৰি মই এটা কথা কওঁ এই সৰুকালিতে আমাৰ পৰিৱেশৰ প্ৰতি যিটো আমাৰ এতিয়া আমি যিখিনি কাম কৰিব লাগে পৰিৱেশৰ বিষয়ে আমি জানিব লাগে একদম সৰু অৱস্থাৰ পৰা যদি এপাহ ফুল এজোপা গছ এখন মানে এজোপা গছৰ পাতটো কি মূল্য কি কথা ফুলপাহক কেনেকৈ মৰম কৰিব লাগে বা জন্তুবিলাকক কেনেকৈ মৰম কৰিব লাগে চৰাইক কিবা অলপ খাবলৈ দিয়া এনেকুৱা কিছুমানো যদি আমি স্কুলবিলাকতো আনকি কিছু প্ৰেক্টিছ কৰাব পাৰোঁ সৰুকালিতে তেতিয়া সেইটোৰ ভিতৰত সোমাই যাব সোমাই গ'লে তেওঁলোকে ভৱিষ্যতে দুবাৰ ভাবিব এনেকুৱা ধৰণৰ মানে ইয়াৰ
অন্যথা কাম কৰিবলৈ উবাৰ ভাবিব এতিয়া তৎক্ষণাতে গছ এজোপা ফুলি থকা গছ এজোপা কাটি পেলাব নোৱাৰে বা বাহিৰত ৰাস্তাত গছ এজোপা তৎক্ষণাত কাটিব ঘৰত ফুলত পানী দিব এনেকুৱা কিছুমান আৰু মাক দেউতাকেও কৰোঁতে কষ্ট পাব বুলি নহয় ল'ৰা ছোৱালীক মাতি আনি ইয়াতে অলপ পানী দি আছোঁ চোৱাচোন আজি কেনেকুৱা হৈছে গছপুলিটো কেনেকুৱা হৈছে কি হৈছে আৰু স্কুলবিলাকতো সৰু সৰু এক্সপেৰিমেণ্টো তেনেকুৱা দিব লাগে কেনেকৈ পানী গছৰ ঠালডালত পানী সোমাই যায় কেনেকৈ দুটামান চৰাই বা মেকুৰী এজনী বা এনেকুৱা যি পৰা যায় আৰু সম্ভৱৰ ভিতৰত আনি যে খাবলৈ দিলে কি ধৰণৰ কি খায় এনেকুৱা ধৰণৰ কথা কিছুমান কিন্তু একেবাৰে সৰু ষ্টেজতে শিকাব পাৰি পৰিৱেশৰ প্ৰতি যিটো মানে আত্মীয়তা কেনেকৈ গঢ় লৈ উঠিব পাৰে বাইদেউ আৰু এটা কাম কৰিব পাৰে নেকি বাৰু মই সেইটো ভাবিছোঁ যেতিয়া মানে তিনি মাহৰ চাৰি মাহৰ অন্তৰান্তৰ যেতিয়া শিক্ষক আৰু অভিভাৱকৰ যিটো মানে লগালগি হয় আপুনি যিকেইটা কথা ক'লে যিকেইটা পৰামৰ্শ দিলে প্ৰতিজন ছাত্ৰৰ সৰু সৰু ছাত্ৰৰ তেওঁ কোনকেইটা ভুল কথা কয় সেই কথাকেইটা যদি তেওঁলোকে সেইটো কেইবাখনৰ কপিত লিখিত হয় বহি এখনত যদি তেওঁলোকে হয় তেনেকৈ অভিভাৱকক লগ হৈ ধৰি লওক এতিয়া খাই কিনি মই খাই কিনি আহিছোঁ সেই শব্দটো নিশ্চয় ঘৰতো ব্যৱহাৰ কৰে যদি সেইটো কৈ দিয়া যায় যে আপোনাৰ ল'ৰাই এইটো ভুল কৰিছে আপোনাৰ ছোৱালীয়ে এইটো ভুল কৰিছে আমি শুধৰাই দিছোঁ তেতিয়া তেওঁলোকক যদি সোধা হয় যে আপোনালোকে এই কথাটো ঘৰত কয় নেকি তেতিয়াহ'লে হয়তো তেওঁলোকো সংশোধন হৈ যাব মানে ল'ৰা ছোৱালীৰ মাধ্যমে গৈ পেলাই তেওঁলোকৰ এটা প্ৰভাৱ পৰিব এটা মেছেজ গুচি যাব আৰু সেইখিনি কৰিব পৰা যায় বাকী খেলা ধূলা গান বাজনা এইবোৰ অৱশ্যে আমাৰ স্কুলবিলাকতো কৰিছে কিন্তু এই পৰিৱেশৰ লগত মই দেখা নাই মই আজি কিছু দুবছৰমান আগতে মানে আমেৰিকালৈ যাওঁতে দেখিছিলোঁ সিহঁতৰ স্কুলৰ পঢ়া শুনাৰ ব্যৱস্থাবোৰ যথেষ্ট বেলেগ সেইবোৰ আমাৰ ইয়াত মিলাই লাভ নাই কাৰণ আমাৰ তেনেকুৱা ইনফ্ৰাষ্ট্ৰাকচাৰো নাই বহুতে আমাৰ কমি হৈ আছে অৱশ্যে কিছুমান স্কুলত হয়তো আজি দিল্লী বম্বে ডাঙৰ স্কুল কিছুমানত কিছুমান কাম কৰি আছে তেনেকুৱা স্কুললৈ মই গৈছোঁ দেই বম্বেলৈ গ'লে কেতিয়াবা মাতৃ এনেকুৱা চিনাকি আছে কিছুমান মই দেখিছোঁ খুব ভিতৰ ইমান নাজানো এদিন দেখিতো ইমান ধৰিব নোৱাৰি কিন্তু আমেৰিকাত মোৰ এটা বস্তু ভাল লাগিছিলে এদিন মানে মোৰ নাতিনীৰ স্কুললৈ আমাক মাতিলে যে আমাক কোনোবা মাক দেউতাকৰ বাহিৰেও আৰু কোনোবা আপোন মানুহ আহিলেও আহিব পাৰে গোটেই স্কুলৰ ল'ৰা ছোৱালীবিলাকক স্কুলৰ পৰা উলিয়াই নিছে নি ওচৰৰ মানে চুবুৰীটোত সিহঁতক লৈ গৈছে গতিকে 2-3 কিলোমিটাৰমান মানে খোজকঢ়াই লগতে গাৰ্জেনবোৰো গৈছে গৈ মানে ইমান কোনো তাত মিছে কোনো মানে হেৰি কৰিও থকা নাই সিহঁতক আপোন মনে এৰি দিছে আৰু যে এই ৰাস্তাৰে যোৱা এনেকৈ ফুৰি আৰু সিহঁতে ফূৰ্তি চুটি কৰি কোনজোপা গছ কি আছে ক'ত কি আছে আমিও দেখিলোঁ বা গোটেই চুবুৰীটোৰ বিষয়ে এটা জ্ঞান হ'ল গোটেই পৰিৱেশটোৰ বিষয়ে এটা জ্ঞান হ'ল তেনেকৈ মানে সিহঁতৰ অপূৰ্ণ এয়াৰত এটা মানে সিহঁতক মুকলি কৰি দিয়ে আৰু বাকী কেম্পিং কেম্পিঙত নিয়াটো যথেষ্ট সৰু অৱস্থাতে লৈ যায় কিন্তু এটা ভাল যে লগত কোনোবা যদি গাৰ্জেন যাব খোজে মাক দেউতাক বা যিকোনো কোনোবা তেনেকুৱা তেওঁলোককো মানে তাৰ লগত এছ'চিয়েট কৰে সেইকাৰণে টিচাৰখিনিও দায়িত্বটো লয় লগতে পৰিয়ালৰ মানুহখিনিও গোটেই কথাখিনি জানিলে মই তেনেকুৱা কেইটামান দেখি মানে যথেষ্ট মই ভাবিছিলোঁ আমাৰো যদি এনেকুৱা তেনেকুৱা গাঁৱৰ স্কুললৈ গাঁওখনকে ভালকৈ ঘূৰি কিনো আছে আমাৰ গাঁওখনক দেখুৱাব পাৰি দেখুৱাব পাৰি যে বস্তুটো চিনাকি কৰি দিব পাৰি এনেকুৱা কিছুমান সাধাৰণ কথা নিশ্চয় আপুনি যিটো কথা ক'লে আমি তেনেকৈ মুকলিমূৰীয়াকৈ এৰি দিব পৰা নাই আমাৰ মানে বেল বজালে ল'ৰালৈকে প্ৰেয়াৰ কৰিলে তাৰপিছত ভিতৰলৈ সোমাই গ'ল ল'ৰা ছোৱালীবিলাক তেনেকৈ গুচি গ'ল সেয়া গাঁৱৰ কথাটো যেতিয়া বুজাবলৈ লগীয়া হয় যেতিয়া বুজায় তেতিয়া নিশ্চয় গাঁৱৰ যদি সিহঁতৰ জেগাবিলাকলৈ লৈ যোৱা হয় তেতিয়া তেওঁলোকে উপকৃত হ'ব এনেই পইচাটো এটা হৃদয়ংগম কৰিবলৈ বাইদেউ আৰু এটা মই কথা সোধোঁ যিটো মই সদায় এটা মানে প্ৰশ্ন সদায় মোৰ মনত থাকে আমাৰ এতিয়া ল'ৰা ছোৱালীবিলাকৰ যিমানবোৰ কিতাপ কঢ়িয়াই নিব লগা হয় এটা ডাঙৰ বোজা শুনিছোঁ সেইদিনাখন ছোৱালীজনী বোলে তাৰ ওজন 10 কেজি আৰু যিটো বেগ নিছে সেইটো 11 কেজি এই কথাটো ভাল হৈছেনে বাইদেউ এইটো কি কৰিব পাৰি একেবাৰে ভাল কৰা নাই নিভা তুমি এইটো বৰ ভাল কথা উলিয়াইছা মই ক'বলৈ পাহৰিয়ে আছিলোঁ কাৰণ ইমানটো বোজা কঢ়িওৱাৰ প্ৰকৃততে দৰকাৰ নাই আৰু সেয়ে কৈছোঁ আমাৰ একচুৱেলি ইনফ্ৰাষ্ট্ৰাকচাৰ যথেষ্ট মানে নিকৃষ্ট অৱস্থাত আছে এতিয়া
কিছুমান স্কুলত ডাঙৰ স্কুলবিলাকত প্ৰত্যেকক একোটা একোটা কাপবৰ্ড দি দিয়ে তাতে তেওঁলোকে কিতাপ পত্ৰ থব পাৰে আৰু হোমৱৰ্ক কৰিবলৈও অলপ সময় দিয়ে স্কুলতে কৰি আনে আৰু যিকেইখন কিতাপৰ দৰকাৰ সেইকেইখন ঘৰলৈ লৈ গ'ল বাকীকেইখন স্কুলতে থাকিলে আৰু বন্ধ চন্ধ যেতিয়া হ'ব তেতিয়া গোটেইখিনি কিতাপ লৈ আহিব সেইটো হ'ব লাগে কিন্তু সেই কথাখিনি তাৰ লগতে টিফিনে এচিপিনে মানে এটা বোজা এটা দি দেখিলে বেয়া লাগে ল'ৰা ছোৱালীবোৰ কিন্তু এতিয়া সেইটো ব্যৱস্থা চলি আছে কোনে ক'লে কোনে শুনিব মই ক'ব নোৱাৰোঁ কিন্তু সবেই এইটো ভাল নাই সকলোৱে এইটো মানে হেৰি স্বীকাৰ কৰে যে এইটো খুব কষ্টকৰ সেইটো এটা ব্যৱস্থা উলিয়ালে ভাল আছিলে এতিয়া পানী বটলটো পানী বটলটো স্কুলতে যদি পায় পানী ধৰি লওক আধা লিটাৰ পানী লৈ গ'ল সেই পানীৰ ওজনটো এটা তাৰ লগত হৈ গ'ল তাৰ উপৰি আকৌ ৰেইনকোটো এতিয়া বৰষুণৰ দিনত ৰেইনকোটো সেইটোও যথেষ্ট ওজন আছে এনেকুৱা ধৰণৰ মই মাজে মাজে ভাবোঁ এইটো মই সম্পূৰ্ণ মানে ভাল কথা বুলিও নকওঁ ইয়াতকৈ অন্ততঃ ভাল কথা যে যদি কিতাপ পত্ৰ দুখন দুখনকৈ কিনিব কয় এখন ঘৰত থাকিব এখন স্কুলত থাকিব আৰু ল'ৰা ছোৱালীবিলাক মুকলি মানে হাত কৰি মাৰে এইটো কিন্তু ভাল ভাল তুমি হেৰি দিছা এইটো উপায় এটা ভাল দিছা নিবা এইটো মানে কৰিব পাৰিলে সেইটোৱে মানে যিখিনি মানুহে পাৰে পাৰে তাৰমানে এনেও বহুত পইচা দিব লাগে দিব লাগে জানো আৰু এতিয়া মহাৰাষ্ট্ৰত বাইদেউ কি কৰিছে জানে মহাৰাষ্ট্ৰ হৈছে 15 অক্টোবৰটো এইটো হৈছে APJ আব্দুল কালামৰ জন্মদিন আৰু এইটো বেগবিহীন দিন হিচাপে তাত পালন কৰিবলৈ লৈছে মহাৰাষ্ট্ৰত গতিকে তেনেকুৱা যদি কৰিব পাৰি এতিয়া কিবা এটা ভাবিহে এইটো কৰিছে নহয় পাৰিব কিন্তু দেখা যাব পিছত এই গাঁৱৰ ল'ৰা ছোৱালীবিলাকে অলপ মাৰ খাই যাব সিহঁতে যিখিনি সিহঁতৰ মানে পইচা নিদিয়াকে যিখিনি কিতাপ পত্ৰ পাব লাগে কিন্তু বহুত দেৰিকৈ পায় মাজে মাজে দেৰিকৈ বা বছৰ তাতে সিহঁতৰ অসুবিধা হয় আৰু তাৰপিছত যদি আকৌ দুখন দুখাকৈ কিনিবলগীয়া হয় বহুতেতো নোৱাৰিব সেইটো অলপ অসুবিধা কিন্তু এটা কাম কৰিব পাৰে এই পাতল কিতাপকেইখন এখনেই থাকক ডাঙৰ অংকৰ কিতাপ বা এনেকুৱা যি অভিধান এখন বা এনেকুৱা যিখিনি ডাঙৰ অলপ বা আগৰ কাৰোবাৰ ষ্টুডেণ্টৰ পৰা আনি মেলি তেনেকৈ কিন্তু এবাৰ চলাই দিলে চলি যাব চিষ্টেমটো তাকে বাইদেউ এই কথাটো কিন্তু ক'ব লাগিব মই ভাবোঁ শিক্ষকে কাৰণ এই অসুবিধাখিনি সকলোতকৈ বেছিকৈ সমস্যাটোৰ সন্মুখীন হয় শিক্ষক নহয় জানো মই আজি মনত ৰাখি ল'লোঁ আকৌ ক'ৰবাত কথা ক'বলৈ সুযোগ পালে মই এইখিনি সেইটো ফৰামতো জৰুৰ ক'ম মানে কথাটো ভাল লাগে বহুত ধন্যবাদ বাইদেউ আৰু মই ক'ম যে এইটো মোক এনেকৈ এজনী মানে আজিৰ যুগৰ ধন্যবাদ বাইদেউ এতিয়া শিক্ষকসকলৰ যিটো দৃষ্টিগোচৰ হয় সেইটো বস্তু যিটো কিছুমান সমস্যা অকল পাঠদানতেই তেওঁলোক সীমাবদ্ধ নাথাকেই তেওঁলোকে কিছুমান যিবিলাক আনুষংগিক সমস্যাৰ সন্মুখীন হয় ল'ৰা ছোৱালীবিলাক সেই বস্তুবিলাকৰ ওপৰত যদি অকণমান গুৰুত্ব দিয়ে ধৰি লওক বিদ্যালয় পৰিৱেশটো বিদ্যালয় পৰিৱেশটোৰ ওপৰতো যদি অকণমান গুৰুত্ব দিয়ে আৰু কিছুমান ধৰি লওক নতুন কিছুমান সৃষ্টিমূলক কামত তেওঁলোকৰ উদ্ভাৱনমূলক সৃষ্টিমূলক এনেকুৱা কথাটো যদি শিক্ষকবিলাকে চকু দিয়ে তেতিয়াহ'লে আমাৰ শিক্ষাৰ ক্ষেত্ৰত নিশ্চয় এটা ইতিবাচক প্ৰভাৱ পৰিব টিচাৰসকলক লিডাৰ বুলি কোৱা হয় যে এখন মানে স্কুলৰে হওক কলেজৰে হওক ইউনিভাৰ্চিটিৰে হওক তেওঁলোকক লিডাৰ স্বৰূপে জ্ঞান কৰা হয় সমাজৰ মানুহে তেনেকৈ লয় যে যিকোনো এতিয়া ধৰক গুৱাহাটীখনক আমি চালে নহ'ব আমি যদি অলপ সৰু সুৰা চহৰ বা অলপ গাঁও এনেকুৱা ঠাইত চাওঁ কিবা এটা সমস্যা ওলালে গাঁৱৰ তেতিয়া কাক ক'বগৈ স্কুলৰ হেডমাষ্টাৰজনকে কয় যে ছাৰ এনেকুৱা এটা আমাৰ সমস্যা আহিছে আমি কি কৰিম বা তেনেকুৱা যিকেইজন টিচাৰ খুব সমাজৰ কামত লাগি থাকে গতিকে তেওঁকে ক'ব সেই ধৰণৰ প্ৰব্লেম আহিলে আলোচনাৰ যোগেদি জৰুৰ তাত সমাধান ওলাব আৰু সেইমতে মানে কাম কৰি গ'লে সমাজৰ উন্নতি হ'ব সেইকাৰণে সেইও এটা আমাৰ শিক্ষকসকলৰ এটা ডাঙৰ ভূমিকা আছে যে সমাজখন কেনেকৈ সকলো দিশতে আগুৱাই যায় দুৰ্নীতি আগবিলাক বা অন্য ধৰণৰ বেমাৰ আজাৰ গোটেইবোৰ কথাৰ কাৰণে অকল স্কুলখনৰ চাৰিবেৰৰ মাজত সোমাই থকাজনেই প্ৰকৃত শিক্ষক বুলি মই নকওঁ তেওঁ অলপ চকু কাণ খোল খাই থাকিব লাগিব সমাজত কি কি ঘটিছে সেইখিনি চাব লাগিব আৰু সেইমতে যে এনেকুৱা এটা তেওঁৰ ভাৱমূৰ্তি হ'ব লাগিব যে তেওঁৰ ওচৰত আহিলে মানুহে সমস্যাৰ পৰা পৰিত্ৰাণ পায় তেওঁ হ'ল আচল শিক্ষক
এজন অতি শ্রদ্ধাৰ ব্যক্তি হ'ব লাগিব তেওঁ নহয় জানো হয় অতি শ্রদ্ধাৰ ব্যক্তি হ'ব লাগিব বাইদেউ আৰু এটা দেখো এতিয়া অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাকৰ অৱস্থা আপোনাৰ চকুত নিশ্চয় পৰিছে নহয় জানো যেতিয়া আপুনি আমেৰিকাৰ কথা কৈছে মোৰ চিধা ভাৱ হৈছে আমাৰ অসমীয়া মাধ্যমৰ যিবিলাক বিদ্যালয় সেইবিলাকতো যথেষ্ট মাটি আছে যথেষ্ট চাৰিওফালে বহুত কিবা কিবি কৰিব পৰাকৈ জেগা আছে গতিকে তাত আচলতে কি জানে শিক্ষকজন যেতিয়া সোমাই আহে মই ভাবোঁ চাইনবোৰ্ডখনত কিবা এটা অকণমান মানে বস্তুটো অকণমান ভাঁজ পৰিছে কিবা এটা হৈছে ৰংটো এৰাই গৈছে চিধা চকুত পৰিব লাগে যে এইখন আমাৰ ভাল লগা নাই সেইটো মানে আমাৰ নিজৰ ঘৰ বুলি ধৰিব লাগিব নহয় জানো প্ৰতিটো চৌহদটোত ঘাঁহ বন বুজি আছে গতিকে আমি কেনেকৈ কৰোঁ আচলতে তাৰ কাৰণে পইচাৰ অভাৱ হ'ব নালাগে নহয় জানো সহ প্ৰচেষ্টাত হৈ যায় কিছুমান হৈ যায় আৰু কিছুমান এনেকুৱা আজি আজি আজিৰ দিনত বিশেষকৈ গাঁৱে ভূঞে সকলো জেগাতে এনেকুৱা কিছুমান মানুহ আছে তেওঁলোকে সিহঁতৰ সমাজৰ কাম কৰি ভাল পায় এইটো নহয় যে তেওঁ এজন চৰকাৰী বিষয়া বা চৰকাৰৰ মানুহ হ'ব লাগিব এম এল এ হ'ব লাগিব কিবা হ'ব লাগিব তেনেকুৱা নহয় যিকোনো অন্য মানুহেও তেনেকুৱা মানুহ উলিয়াই নিৰ্বাচন কৰিব জানিব লাগিব যে আমাক অকণমান সহায় কৰক আমি এইটো এইটো সমস্যাত পৰিছোঁ ল'ৰা ছোৱালীবিলাকে ভুগি আছে আৰু ল'ৰা ছোৱালীলৈ মৰম নোহোৱা মানুহ খুব কমেই আছে সংসাৰত খুব কমেই আছে যি ল'ৰা ছোৱালীৰ প্ৰতি তেওঁৰ মৰম নাই গতিকে তেওঁলোকক যদি কয় যে আমাৰ এখন যদি আপুনি বোৰ্ড এখন দি দিয়ে আমাক নতুন বোৰ্ড এখন নহয় তেওঁ চাৰি পাঁচখন দি দিব বা আজি এতিয়া চৌহদটোৰ বিষয়ে চৌহদটো কিন্তু সেইখিনি নিজেও এটা ক্লাছ হেৰি কৰি সেই বিষয়ে পৰিৱেশ বিজ্ঞানৰ মাজতে চৌহদ চাফা কৰা আজিকালি কিছুমান স্কুলে অৱশ্যে লৈছে একেবাৰে নোলোৱাও নহয় কিন্তু হ'লেও আৰু অলপ হ'ব লাগিব আনহাতে কিছুমান স্কুলত দেখা যায় অকল স্কুল বুলিয়েই নহয় এনেকুৱা কিছুমান কলেজো আছে য'ত গৰু ম'হ সোমাই তাতে বাৰাণ্ডাতে বহিলে সিহঁতে মানে যিকোনো কাম কৰিলে লেতেৰা কৰিলে এনেকুৱা হয় সেই তেনেকুৱাও পাইছোঁ কিন্তু এইবিলাক কথা শিক্ষকসকলে চকু দিব লাগিব আৰু সকলোৱে মাত্ৰ যে মোৰ নাই এইটো কাৰণে মোৰ কি লাভ হ'ব সেই লাভটো যদি চাই থাকোঁ তেতিয়া কিন্তু এনেই আমি মুখেৰে গাই বাই যদি সমাজৰ উন্নতিৰ কথা কওঁ সেইটো কোনো কামত অহা কথা নহ'ব সেইটোৱে আচলতে বাইদেউ কি লাভ হ'ব বুলি আছামে যেনেকৈ ভাবে আচলতে বহুত লাভ হ'ব কাৰণ কি সমাজখন উন্নত হ'ব সমাজতকৈ ডাঙৰ কথা লাভ মানে মই এইটো লাভৰ কথা পইচা পাতি সেইটো কথা কৈছে সময়ৰ কথা পইচাৰ কথা মই সেইটো কথা বুজি পাইছোঁ বাইদেউ আৰু মই বাইদেউ এটা কথা ভাবোঁ ইয়াত শিক্ষক ছাত্ৰ আৰু প্ৰধান শিক্ষক অভিভাৱক এই গোটেইটো এটা অতি আত্মীয় পৰিয়াল ধৰি ল'ব লাগিব এটা গোট এটা গোট যিদিনাখন নামভৰ্তি কৰিবলৈ তেওঁ নিজৰ ল'ৰা ছোৱালীক লৈ যায় পিতৃ মাতৃয়ে তেতিয়া কিন্তু সেই মৰমটো তাত সোমাব লাগে যে মোৰ ল'ৰা বা ছোৱালীজনীয়ে দিনটোত মানে পাঁচ ঘণ্টা সময় ইয়াত থাকে হয় নহয় গতিকে এইখন বেলেগ ঘৰ এই ভাৱটো আমি জাগ্ৰত কৰিব পৰা নাই নে কিয় হোৱা নাই বাইদেউ কি জানা বাণীবা যে এটাইতকৈ মানে টিনেজাৰ যিটো কওঁ আমি সেই ল'ৰা ছোৱালীবিলাকে মানে খুব ফুল অফ এনাৰ্জি সিহঁতৰ বহুত গাত বহুত এনাৰ্জি থাকে সেই এনাৰ্জিটো আমি ভাল দিশত যদি সিহঁতক আগবঢ়াই নিব পাৰোঁ সেই কথাখিনি কিন্তু আগবঢ়াই নিয়াত এপিনে মাক দেউতাক আৰু এপিনে শিক্ষক যিজন বিশেষকৈ ক্লাছ শিক্ষক শ্ৰেণী শিক্ষক থাকে তেওঁৰ ওপৰত বহুতখিনি নিৰ্ভৰ কৰে তেওঁ যদি সেইটোত উদ্বুদ্ধ কৰিব পাৰে তেতিয়া সেই এনাৰ্জি আজিকালি এতিয়া কম্পিউটাৰ বা এইবিলাক লেপটপ মোবাইল এইবোৰ লৈ ব্যস্ত থাকে কিন্তু অন্যান্য কিছুমান সংগঠনমূলক কামত কোনো তাত পলিটিকেল চাপ নপৰা কিছুমান কামত ৰাজনৈতিক কোনো প্ৰভাৱ নথকা কামত যদি তেওঁলোকক আগবঢ়াই নিব পাৰে আৰু খেলা ধূলাৰ প্ৰতি আকৃষ্ট কৰিব লাগিব স্কুল যাবলৈ তিনিটা বজাত শেষ হ'ল হ'ল আৰু সেইটো নহয় তাৰপিছত স্কুলৰ ফিল্ডতে খেলা ধূলাৰ ব্যৱস্থাটো অলপ তাৰ কাৰণে অলপ শিক্ষকসকল কঠোৰ হ'ব লাগিব আৰু আজিকালি মই জনাত এইবিলাক বিষয়ত স্কুলবিলাকত টিচাৰ লোৱাও হয় ফিজিকেল ট্ৰেইনিং বা এনেকুৱা আৰু এতিয়া যোগা যোগাটো আমাৰ বহুত দেৰিহে হৈছে যোগাটো আমাৰ কিমান দিনৰ আগৰ বস্তু আগৰ বস্তু এতিয়া সজাগতাটো অলপ আহিছে কিন্তু দুদিন সজাগতা আহি আকৌ পিছতে পাহৰিলে নহ'ব এই যোগাই কিন্তু মানুহৰ শৰীৰ মন বহুত সৃজিলতাত লৈ যায়